কিমান যে হেঁপাহ আছিল মোৰ তোমাৰ সতে নদীৰ পাৰত বহি এজাক স্নিগ্ধ বৰষুণত হেঁপাহ পলুৱাই তিতাৰ কিমান যে সপোন আছিল মোৰ দুয়ো সকলোৰে পৰা দূৰলৈ গৈ অন্য এখন পৃথিৱী সজাই লোৱা য'ত কেৱল তুমি আৰু মই কিমান যে সপোন দেখুৱাইছিলা তুমি আৰু মই সাঁচি ৰাখিছিলোঁ দিঠকৰ নামত মই আৰু তুমিৰ পৰা আমি হোৱাৰ সপোন দেখিছিলোঁ হয়তো তোমাক ভাল পাই ভুলেই কৰিলোঁ মই ধেত আগতে জনা হ'লে তোমাৰ প্ৰেমত কেতিয়াও নপৰিলোঁ হয় ইমান স্বাৰ্থপৰ নে তুমি অতখন হৈ যোৱাৰ পাছতো খবৰ এটাও নোলোৱা মোৰ কি যে কৈছোঁ নহয় মই খবৰ আকৌ কিয় ল'ব লাগে ভালতো পোৱাই নাছিলা মোক কেতিয়াবা বেছিকৈ মনত পৰেও তোমাৰ কথাবোৰ এতিয়াও কাণত বাজি থাকে আৰু মই ৰৈ যাওঁ নীৰৱে নিথৰ দেহটোৰ দৰে অনুভৱেই নহয় যে মই জীয়াই আছোঁ কিয় বাৰু প্ৰেম নামৰ এই পবিত্ৰ অনুভূতিত ইমানবোৰ কষ্ট নিহিত হৈ থাকে নিৰ্জনতাই মানুহক সমৃদ্ধ কৰে কিন্তু নিসংগতাই আনে হতাশা জানো তুমিও কান্দা আনে নেদেখাকে কিন্তু সেয়া মোৰ বাবে নহয় আন কাৰোবাক বহুত বেছিয়ে ভাল পোৱা তুমি যিদৰে মই তোমাক পাওঁ তেওঁ হয়তো পৃথিৱীৰ আটাইতকৈ সুখী মানুহ যিয়ে প্ৰেমিকক সংগী হিচাপে লাভ কৰে চিৰদিনলৈ আমালৈকে চোৱাচোন আমি দুয়োটাই বিচৰাজনকে নাপালোঁ অন্ততঃ মই তোমাক নহ'লেও তুমি তাইক পালেও কোনো আক্ষেপ নাথাকিল হয় ভুল হৈ গ'ল মোৰ গোটেই পৃথিৱীখন তোমাৰ নামেৰে কল্পনা কৰিছিলোঁ উশাহবোৰো যেন উৎসৰ্গা কৰিছিলোঁ তোমাৰ নামতেই এতিয়া মাজনিশাৰ গভীৰ টোপনিটোৱেও এক অনিচ্ছাময় কোপনিৰ সৃষ্টি কৰে বুকুখনত যেন প্ৰকাণ্ড প্ৰকাণ্ড শিলবোৰেহে আশ্ৰয় লৈছে আৰু উশাহবোৰে যেন থমকি ৰ'ব বিচাৰে প্ৰতিটোপাল অশ্ৰুতেই জিলিকি উঠে তোমাৰ নাম আকৌ এবাৰ তোমাক লগ পোৱাৰ আশা থাকি গ'লো তোমাৰ বাৰু মনত আছেনে কিমান দিন যে অপেক্ষা কৰিছিলোঁ কিমান যে জোৰ কৰিছিলোঁ লগ কৰিবলৈ চোৱাচোন বুজি পোৱাত মোৰ দেৰিয়েই হ'ল তুমি নিবিচাৰিলেনো আমি কেনেকৈ লগ হ'ব পাৰোঁ ক্ষমা কৰিবা শুন বহুত অভিমান কৰিছিলোঁ কেতিয়াবাতো তোমাৰ মাৰ দৰেই কঠোৰ হৈ পৰিছিলোঁ আৰু কেতিয়াবা মৰম বিচাৰি সৰু ছোৱালীৰ দৰে আচৰণ কৰিছিলোঁ জনাই নাছিলোঁ বাহিৰৰ পৃথিৱীখনৰ কথা বিচিত্ৰ মন আৰু অনুভৱেৰে ভৰা বিচিত্ৰ মনৰ মানুহৰ সেই পৃথিৱীখনৰ কথা শুনা মোৰ ওচৰত আহি এদিন হ'লে ক'বানে যে তোমাৰ মৰমবোৰ মিছা নাছিল বুলি তোমাৰ সপোন আৰু আশাৰ ঘনিষ্ঠ লগৰী হৈ পৰিলোঁ সেয়েহে বিশ্বাসত ল'বলৈ বৰ কঠিন হৈছে তোমাৰ স্মৃতিবোৰ ৰৈ গ'ল বিষাদ হৈ কেতিয়াও তোমাৰ মুখ হেৰুৱাৰ ভয়েই নাছিল বিচ্ছেদৰো কোনো ভয় নাছিল আৰু আমাৰ সম্পৰ্কত সন্দেহৰো কোনো স্থান নাছিল সেয়েহে মই ভাবিছিলোঁ এয়াইতো সঁচা প্ৰেম নাজানো আৰু মোৰ ধাৰণা কিমান দূৰ সত্য